সাংবাদিকে বাতৰিয়ে সংগ্ৰহ নকৰে, মানৱ সেৱাও কৰে সাংবাদিকে। চাবুৱাৰ এডল সাংবাদিকৰ অভিনৱ প্ৰয়াস। চৰকাৰ প্ৰশাসনে নোৱাৰা কাম কৰিছে সাংবাদিকসকলে, চাবুৱাৰ এডল সাংবাদিকৰ লগত হাত মিলাইছে স্থানীয় ৰাইজে। ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যানৰ ভিতৰলৈ গৈ থাকিলে পাব আভ্যন্তৰত এখন গাঁও। এই গাঁওখনত ৰাইজে নদীৰ পানী খায়েই কৰি আছে জীৱন নিৰ্বাহ। গাঁওখনত নাই খোৱা পানীৰ ব্যৱস্থা, নাই এখন চিকিৎসালয়, নাই আনকি এখন জীৱ জন্তুৰ দৰেই হাবিৰ মাজত বসবাস কৰে মিচিং জনগোষ্ঠীৰ ভূমিপুত্ৰ লোকসকলে। এটুপি বিশুদ্ধ খোৱা পানীৰ লগতে খাদ্যৰ বাবে হাহাকাৰ কৰিবলগীয়া হৈছে এই ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যানৰ সমীপত। এই স্থানটোৰ নাম হৈছে লাইকা দধিয়া। যোৱা বৰ্ষত দধিয়াত চিয়াং নদীৰ খহনীয়াত গৃহহীন হৈ আশ্ৰয়ৰ অভাৱত ৰাষ্ট্ৰীয় উদ্যানৰ ভিতৰত বহু পৰিয়ালে ঘৰ নিৰ্মাণ কৰি আশ্ৰয় গ্ৰহণ কৰিছিল। চৰকাৰী আঁচনিৰে ঢুকি নোপোৱা অঞ্চলটোত ৰাইজক প্ৰথমবাৰৰ বাবে কিছু সহায় কৰিবলৈ উপস্থিত হ'ল চাবুৱা প্ৰেছ ক্লাবৰ এটি সাংবাদিকৰ দল। যোৱা এটা সপ্তাহৰ পৰা চাবুৱা প্ৰেছ ক্লাবে চাবুৱাত মূল্য বৃদ্ধি হ্ৰাস কৰোৱাৰ লক্ষ্যৰে আৰু নিজৰ স্বাৱলম্বিতাৰ বাবে শাক পাচলিৰ ব্যৱসায় আৰম্ভ কৰিছিল। অতি কম মূল্যতে এই শাক পাচলিসমূহ ৰাইজক উপলব্ধ কৰি দিছিল আৰু এই ব্যৱসায়ত লাভ হোৱা টকাৰে এতিয়া দধিয়াবাসী ৰাইজক সহায় কৰিছে। চাবুৱা প্ৰেছ ক্লাবৰ সাংবাদিকৰ দলটোৱে শাক পাচলি, পানী, বিভিন্ন ধৰণৰ অত্যাৱশ্যকীয় খাদ্য সামগ্ৰী বিনামূলীয়াকৈ দধিয়াবাসী ৰাইজক প্ৰদান কৰিলে আৰু গাঁওখনৰ ৰাইজক কিছু সকাহ দিয়ে চাবুৱা প্ৰেছ ক্লাবে। চাবুৱা প্ৰেছ ক্লাবৰ এই আদৰণীয় পদক্ষেপত বহু হৃদয়বান ব্যক্তিয়ে সহায় কৰিবলৈ আগবাঢ়ি আহিছে। চাবুৱা প্ৰেছ ক্লাবৰ এই মহৎ কাৰ্যৰ পিছতে বহুতে ক'ব বিচাৰিছে, সাংবাদিকো এজন মানুহ, সাংবাদিকৰো মানৱীয়তা আছে। খেতিপথাৰ ইয়াত একোৱে নাই খেতিপথাৰ বুলি ক'লে। মানুহ মাছ মাৰি পেলাই হাবিৰ ঔটেঙা, ঢেকীয়া, শাক পাচলি বেচি পেলাই তেখেতলোকে জীৱন নিৰ্বাহ কৰি আছে। ইয়াত আৰ্হিৰ উৎস একোৱে নাই মুঠতে। আপোনালোকে নিজে প্ৰত্যক্ষ কৰিছে চাগে, আপোনালোকক বিশেষকৈ বুজাই দিবলগীয়া নাই বুলি মই অনুভৱ কৰিছোঁ। মানে বহুত দুখ যন্ত্ৰণাৰ মাজত এই দধিয়াৰ বনগাঁৱৰ এইখিনি মানুহ বৰ্তমান সময়ত জীয়াই আছে। চক লাজ পাইছোঁ বিশেষকৈ এই বিষয়টোত। আজি প্ৰশাসনৰ বিষয়ববীয়া আজিলৈকে এই দুখৰ ক্ষণত এই বান বাৰিষাৰ সময়ত তেখেতসকল আহি পেলাই গাঁওবাসীসকলক সুধিবলৈ সময় নাই যে আপোনালোক এই অৱস্থাত কেনেকৈ জীয়াই আছে। কিন্তু আজি বিশেষকৈ চাবুৱা প্ৰেছ ক্লাব আহিছে কিছু খাদ্য সামগ্ৰী লৈ পেলাই। আমি আনন্দিত হৈছোঁ এই দুখৰ সময়ত তেখেতলোকে আহি মাত এষাৰ দিয়াৰ উপৰিও কিছু সামগ্ৰী তেখেতলোকে আনিছে। আৰু এই বিষয়টোক লৈ পেলাই মই এই গাঁওবাসীৰ হৈ চাবুৱাৰ প্ৰেছ ক্লাবৰ সমূহ সদস্য সদায়ক ধন্যবাদ জ্ঞাপন কৰিছোঁ। ইয়াত স্কুল, হস্পিটেল, খোৱাপানী, বিশুদ্ধ খোৱাপানী একোৱে ব্যৱস্থা নাই ইয়াত। মানুহ এই নিজেই তেখেতসকলে ফিল্টাৰ বনাই পেলাই এই বোৱতী নদীৰ পানী উঠাই মেলি তেওঁলোকে খায়। মই মানে আজি নতুন গাঁৱত বহুত মানে কষ্ট পাইছোঁ। কেইবছৰ মানে 5-6 বছৰ হৈ গ'ল। খোৱা পানী ব্যৱস্থাৰ মানে গোলা পানী, ইমান বোকা পানী, লেতেৰা পানী, বিচা লগা পানী খাই আছোঁ। টিউবেল নাই সেইপিনে, আৰু আমাৰতো একেবাৰে কিছুমানৰ ফিল্টাৰ আছে, আমাৰতো ফিল্টাৰো নাই। সেইটো ফিল্টাৰটো কাপোৰৰ পৰা চাকি কিনি খাই আছোঁ, আৰু খালে মানে গাটো খজুৱায়। আৰু মেডিকেল নাই ইয়াত ওচৰত, ইমান দূৰত যাবলগীয়া হয়। আৰু পানী সাঁতুৰি সাঁতুৰি যাবলগীয়া, আমাৰতো নাও নাই, বেলেগৰ কেইজনমানৰ আছে সিমানে। আৰু সেইফালে শাক পাচলি লগালোঁ, শাক পাচলিটো বান বাৰিষা ব্যস্তত মাজে মাজে সোমাই থাকে, মৰি যায়। এটা জলকীয়া গছ ৰুলে মানে, ফুল গছ ৰুলে মানে সেইটোও মৰি যায়। মানে এনেকুৱা কষ্টত আমি বুকিব ধৰিব নোৱাৰা হৈছোঁ। মাজতে বান বাৰিষা ব্যস্ত মাজতে আমি গছ গছনি যেনে তেনে অক্সিজেন লৈ আছোঁ। সেইফালে বহুত খোৱা বোৱা, খেতি বাৰীৰ পৰাও খোৱা বোৱাৰ পৰাও কষ্ট পাই আছোঁ। সেইকাৰণে আপোনালোকে আজি দিনত শাক পাচলি কেইটামান আনি দিছে আৰু বহুত বস্তু আনি দিছে, সেইকাৰণে বহুত মনটো ভাল লাগি দৌৰি আছোঁ। ধন্যবাদ পাইছোঁ, দিছোঁ আপোনালোকৰ বহুত সেৱা কৰি আপোনালোকক মনটো ভাল পাই মানে আপোনালোকৰ ওচৰত আহিলোঁ আমি আজি। সিমানে আৰু, খোৱা বা পানী, খোৱা চাউল
কিমান কষ্টত দোকান সেইফালে অসুবিধা, নাও আমি সাঁতৰিব নোৱাৰোঁ কিছুমান পাৰে। আমাৰ ইয়াত দিনটো পাৰ হৈছে আৰু মাছ মাৰি এনেকুৱা, পানী হ'লে মানে চাঙৰ ওপৰত বহি তাতে খোৱা বোৱা কৰোঁ আৰু কি কৰিবি। নাও বইতা নাই, পানী তেৰবে চেৰবে একো নাই, এইটো বোকা পানী, আমি নৈ পানী খাই আছোঁ। আমি সদায় এনেকৈ নাতি পুতিৰ কাৰণে ল'ৰা ছোৱালীৰ কাৰণে সদায় চিন্তা কৰি আছোঁ, চৰকাৰক যুঁজি আছোঁ, একো নাপায়, আমালোকে একো নিদিয়ে, ইমান সংস্থাপনৰ কাৰণে কিমান আমালোকে কি কৰি আছিলোঁ, সিহঁতে একো আমাক ওপৰলৈ মন্ত্ৰী যি এম এল এ চেম এল এ একোৱে আমাক একোৱে কাম নিদিলে। এতিয়া মই কি কৰিম, এতিয়া দুবছৰ হৈছে নেকি, এতিয়া আমাৰ ইয়াত এতিয়া বেছি নাই, কিমান হৈছে নেকি, 25-30 মান হৈছে নেকি। ডিব্ৰুগড়ৰ পৰা ৰক্তিম দাসৰ প্ৰতিবেদন, লোকেলিটি টিউন।